আৰু কিতাপ বিষয়েনো কি ক'ম, সকলোৱে জানে বহুত। ইতিমধ্যে আপোনালোকেতো গম পাইছেই অভিনেতা ৰাজীৱ ৰাজনিক আৰু আমাৰ মাজত নাই। অভিনেতা ৰাজীৱ ৰাজনিকৰ মৃত্যুৰ পিছতে এটি খবৰ আমাৰ মাজলৈ আহি পৰিছে। অভিনেতা ৰাজীৱ ৰাজনিক প্ৰকৃততে কেনেকুৱা স্বভাৱৰ আছিল, মৃত্যুৰ পাছতেই বহু কথা এতিয়া পোহৰলৈ আহিছে অভিনেতাজনৰ। অভিনেতাজনৰ বিষয়ে তেওঁৰ ওচৰ চুবুৰীয়াই কি কয় আপুনি শুনিলে সঁচাই আচৰিত হৈ পৰিব। বৰ্তমান কেনে আছে তেওঁৰ পত্নী আৰু তেওঁৰ কণমানি সন্তানটি, সকলো কথা জানো আহকচোন। আৰু কিতাপ বিষয়েনো কি ক'ম, সকলোৱে জানে বহুত ভাল অন্তৰখোলা এটা ল'ৰা। এনেকৈ হঠাৎ গুচি যাব বুলি কোনো ভবা নাছিল তাৰমানে। আৰু তাৰ আত্মাই ভালে থাকক, পৰিয়ালটোক শক্তি দিয়ক যাতে হেৰি ভালে কুশলে চব চলি থাকক, ছোৱালী যদি আছে তেওঁ হেৰি হওক। বিশেষ ক'বলৈ মানে অৱস্থাত একেবাৰে নাই।